নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আমাৰ যিটো শিক্ষা হেতু এপ্লিকেশ্যন আছে, এই এপ্লিকেশ্যনটো আজি 5 বজাৰ পিছত বিকল হৈ পৰিব নেকি, এনেকুৱা ধৰণৰ এটা খবৰ ওলাইছে আৰু ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। এটি অত্যন্ত গুৰুত্বপূৰ্ণ মেছেজ আহিছে যে কি শিক্ষা হেতুৰ যিটো এপ্লিকেশ্যন, এপ্লিকেশ্যনটোৰ ইতিমধ্যে যিহেতু ভালেকেইটা ভাৰ্চন ওলাইছে বা এই আপডেট কৰা হৈছে, বহু সংখ্যক ছাৰ বাইদেউৱে পুৰণা আগৰ যিটো ভাৰ্চন সেই ভাৰ্চনটোৱে ব্যৱহাৰ কৰি আছে। আৰু এই কথাটো শিক্ষা হেতুৰ এই যিসকল ব্যক্তি শিক্ষা হেতুৰ লগত জড়িত তেওঁলোকে এই কথাটো ধৰা পেলাইছে। আৰু গতিকে আজি আবেলি 5 বজাৰ ভিতৰত আগৰ যিটো এপ্লিকেশ্যন আছিল, আগৰ সকলো এপ্লিকেশ্যন তেওঁলোকে ডিএক্টিভেট কৰি দিব বা এই ফাংচন আন মানে ফাংচন নোহোৱা কৰি দিব, কাম নোহোৱা কৰি দিব। গতিকে যিসকল ছাৰ বাইদেউ ইতিমধ্যে লেটেষ্ট আৰু আপডেট ভাৰ্চনটো ব্যৱহাৰ কৰি আছে, সেইসকল ছাৰ বাইদেউ বা সেইসকল সেইবিলাক ভাৰ্চন মানে মোবাইলতে হওক টেবলেটতে হওক তেওঁলোকে ব্যৱহাৰ কৰি আছে, তাৰ কাৰণে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়। কিন্তু যিসকলে পুৰণা ভাৰ্চনটো ব্যৱহাৰ কৰি আছিলে তেওঁলোকৰ কি হ'ব, 5 বজাৰ পিছত আগৰ ভাৰ্চনটো আৰু তেওঁলোকে ব্যৱহাৰ কৰিব নোৱাৰে, নতুনকৈ আপডেট দিব লাগিব বা আনইনষ্টল কৰি নতুনকৈ ইনষ্টল কৰি ল'ব লাগিব। গতিকে এইটো এটা নিৰ্দেশনা দিয়া হৈছে, কিবা কাৰণত হয়তো আমি নাজানিও আগৰ ভাৰ্চনটো ব্যৱহাৰ কৰি থাকিব পাৰোঁ বা কেতিয়াবা কাৰণত হয়তো জানিও আগৰ ভাৰ্চনটো ব্যৱহাৰ কৰি থাকিব পাৰোঁ। গতিকে এটা বিশেষ নিৰ্দেশনা আহিছে, আমি আমাৰ যিবিলাক অনলাইন এটেণ্ডেঞ্চ দিছোঁ, অনলাইন এটেণ্ডেঞ্চৰ যদি কিবা কাৰণত চিং কৰিবলগীয়া আছে, আজি 5 বজাৰ ভিতৰতে আগত চিং কৰিবৰ কাৰণে দিয়া হৈছে। কেতিয়াবা কি হয়, আমি ইয়াতে নেট নোপোৱাৰ কাৰণে অনলাইন এটেণ্ডেঞ্চ দি গ'লোঁ, ঘৰত গৈ চিং কৰিলে সেই আগৰ টাইমটো যিহেতু হৈ যায়। গতিকে যদি কাৰোবাৰ তেনেকুৱা ধৰণৰ চিং কৰিবলগীয়া আছে, আজি আবেলি 5 বজাৰ আগতে চিং কৰিবৰ কাৰণে দিয়া হৈছে। আজি আবেলি 5 বজাৰ পিছত কিছু কিছু এপ্লিকেশ্যন কি হ'ব, বিকল হৈ পৰিব। যিবিলাক এপ্লিকেশ্যন বা কিছু কিছু এপ্লিকেশ্যন মানে হৈছে শিক্ষা হেতুটো এপ্লিকেশ্যন এটাই আছে, মানে সেইটো এপ্লিকেশ্যন যিটো নেকি পুৰণা ভাৰ্চন হিচাপে আছে। গতিকে সকলোৱে কাইলৈৰ পৰা কি কৰিব লাগিব, নতুন ভাৰ্চনটো ব্যৱহাৰ কৰিব লাগিব। আৰু যাৰ মোবাইলত নতুন ভাৰ্চন ইতিমধ্যে আছে তেওঁলোকেতো আগৰটোৱে ব্যৱহাৰ কৰি থাকিব পাৰিব। আৰু কিবা কাৰণত যদি কাৰোবাৰ মোবাইলত বা টেবলেটত আগৰ ভাৰ্চনটো ব্যৱহাৰ কৰি আছিলে, সেইটো 5 বজাৰ পৰা বিকল হ'লে একো কাম কৰিব নোৱাৰিব, পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে নতুনকৈ আকৌ এই ভাৰ্চনটো কি কৰিব লাগিব, নতুন শিক্ষা হেতুৰ যিটো আপডেট আপডেট যিটো ভাৰ্চন আছে ভাৰ্চনটো ইনষ্টল কৰি ল'ব লাগিব। এইটো হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ এটা খবৰ। গতিকে আমি আমাৰ যিটো নিজে হয়তো গম নাপাম কোনটো এই লেটেষ্ট ভাৰ্চন হয় কোনটো অল্ড ভাৰ্চন হয়, গতিকে আমাৰ যদি কিবা কাৰণত চিং কৰিবলগীয়া থাকে 5 বজাৰ আগতে আমি চিং কৰিব লাগিব। আৰু কাইলৈ ৰাতিপুৱা যেতিয়া আমি খুলি চাম বা 5 বজাৰ পিছত যেতিয়া আমি খুলি চাম, খুলি চোৱাৰ পিছত যদি দেখা পাওঁ আমাৰ এই শিক্ষা হেতু এপ্লিকেশ্যনটো খুলিছে ঠিকেই আছে, কিবা কাৰণত যদি শিক্ষা হেতু এপ্লিকেশ্যনটো নখোলে নতুন এপ্লিকেশ্যন আমি ডাউনলোড কৰি ল'ব লাগিব। ভিডিঅ'টো যিমান পাৰি সিমান আগলৈকে ফৰৱাৰ্ড কৰিব। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।